আজি আমি শিকিম অটোমেটিক সিরিয়াল নম্বৰ কেনেকৈ দিয়া হয়। এতিয়া সাপোজ আমি ইয়াত এটা দি আছো সিঙ্গল নম্বৰ, ইয়াত আমাৰ 1 ৰ পৰা 5 লৈকে আছে। বাই চান্স আমি 6 নম্বৰ কলমটো যদি এনেকৈ ডিলিট কৰি দিওঁ, ডিলিট কৰি দিলে ইয়াত নম্বৰটো অটোমেটিক চেঞ্জ নহয়। ইয়াত 3 আছে, ইয়াত 4 হ'ব লাগিছিল, 5 হৈ আছে ন। সেইটো কাৰণে আমি এটা ফৰ্মুলা লিখিম আজি, অটোমেটিক সিরিয়াল নম্বৰ ফৰ্মুলা। সেইটো কাৰণে আমি ইকুৱেল টু ৰো ব্ৰেকেট ক্লোজ, তাৰপিছত মাইনাছ দিম, আকৌ ৰো লিখিম, ৰো লিখি ব্ৰেকেট দিম, তাৰপিছত শিফ্ট দবাই পেলাই কিবোৰ্ডত শিফ্ট দবাই $সাইন দিম, তাৰপিছত এ দিম, তাৰপিছত আকৌ $সাইন, তাৰপিছত 2 দি পেলাই ব্ৰেকেট ক্লোজ কৰি দিম, এণ্টাৰ প্ৰেছ কৰিম। এই ইয়াত চিম্বল ধৰি পেলাই ড্ৰেগ কৰিম, দেখিছে নহয় সিৰিয়েল নম্বৰ আহি গ'ল। বাই চান্স যদি মই ববি দাসৰটো যদি ডিলিট কৰিব লগা হয়, চাব মই ডিলিট কৰি দেখাম। ববি দাসটো ডিলিট কৰিলোঁ, দেখিলে নে সিৰিয়েল নম্বৰটো অটোমেটিক আপডেট হৈ যায়। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিব, সাবস্ক্ৰাইব কৰি দিব।